এয়া আমি মৰাণত হোটেল এখনত আহি সোমালোঁ আৰু আমি এতিয়া নাস্তা খাবলৈ সোমালোঁ আৰু আমি খালোঁ পৰঠা আৰু চাহ লগতে তাৰপিছত গোটেই ৰাস্তাখিনি আৰু মই শ্বুট নকৰিলোঁ কাৰণ ইমানেই বেয়া বৰষুণ দিলে মানে আৰু বেবীক লৈ কিনে একেবাৰে মোবাইলটো যে ওলাম আৰু সেইটো আৰু বেবীও অকণ আমনি কৰি আছিলে পাছৰখিনি সময়ত তাৰপিছত সিটো প্ৰথমতে পৰা শোলে তাৰপাছত আৰু সিও অলপ সাৰ পাই গ'লে আৰু মৰাণত আহি তাৰপিছৰ পৰা আৰু সি আৰু হোৱা নাই আৰু তাক লৈ আৰু গোটেই জাৰ্ণিটো পাৰ কৰিলোঁ আৰু আজি আমি আহিলোঁ ইমান দুটা ভিডিঅ' মই অলৰেডি মই ডাউনল'ড হেৰি আপলোড কৰিলোঁৱেই কম কম বুলি আৰু ক'ত গৈ আছোঁ তো ইমান এটা ছাছপেঞ্চ নথ আৰু এতিয়া কৈ দিছোঁ আজি আমি আহিছোঁ চাপ্ৰাই আৰু ছাৰ্প্ৰাই হৈছে হেৰি মোৰ হাজবেণ্ডৰ মাকৰ ঘৰ আৰু মানে এতিয়াতো আৰু নানী নানাহঁতে নাইকিয়াহঁতে ঢুকালে আৰু মামী আছে মমা আছে আৰু মাহী আছে মাহীৰো বিয়া হ'ল আৰু মাহীৰ মানে নানা নানি ঘৰখন মানে মাহী থাকে আৰু হেৰি আৰু মমাহঁতৰ নিজৰ বেলেগ ঘৰ আছে আৰু এইখন ঘৰত এতিয়া বৰ্তমান মাহী থাকে তো আমি মাহীৰ ঘৰতে আহিছোঁ আৰু আমি আহিলোঁ বহুত দেৰিয়ে হ'ল আহাৰ পিছতে ভাত পানীও খালোঁ আৰু সেয়া মাহী অকণমান বাহিৰত ওলাই গৈছিলোঁ তো মই এতিয়া শ্বুট কৰি ল'লোঁ আৰু মাহী ইমান ধুনীয়াকৈ ফুল চুল ৰুইছে আৰু এতিয়া হৈ গ'ল ৰাতি আৰু চাইছে নহয় একেবাৰে আন্ধাৰ হৈ আছে আৰু এয়া মই মাহীৰ লগত বহি একেবাৰে কথা পাতি আছিলোঁ অলপ ওলায়ো গৈছিলোঁ আৰু এজন মমাৰ ঘৰত ওলাই গৈছিলোঁ লগত ফুৰিবলৈ আৰু জেঠাইহঁতৰ ঘৰতো গৈছিলোঁ ফুৰিবলৈ তই বহুত বেছি বৰষুণ দি আছিলে আৰু ঠাণ্ডা লাগি একদম মোৰ একদম জ্বৰ জ্বৰ লাগি গৈছিলে আৰু এয়া বেবী একেবাৰে শুই গ'লে আৰু সেইপিনে মই মাহী লগত কথা পাতি আছিলোঁ আৰু তেনেকৈ ৰাতি ভাত পানী খালোঁ মেলিলোঁ আৰু এয়া হৈছে এতিয়া ৰাতিপুৱা আৰু এয়া ৰাতিপুৱাই উঠি চাই যেনে গাঁৱলীয়া পৰিৱেশ ইমান ধুনীয়া আমিতো সদায় টাউনত থাকোঁ ন তো এনেকুৱা এটা কে মাজে মাজে এনেকুৱা মানে গাঁৱলীয়া পৰিৱেশবোৰ চাই কিমান বেছি ভাল লাগে আমি আগতে এনেকুৱা টিভিত চাওঁ বা ভিডিঅ'ত চাওঁ কিন্তু এয়া দেখিছেনে একেবাৰে চকুৰ আগতে মানে একদম ৰিয়েল একদম গাঁৱলীয়া পূৰা পিয়ৰ একদম গাঁৱলীয়া এটা পৰিৱেশ আৰু এয়া মাহীয়ে গোটেই চাহ নাস্তা বনাবলৈ চব বস্তু ওলাই থৈ গৈছে আৰু মাহী হৈ টিচাৰ আৰু মাহী স্কুল গুচি গ'ল আৰু এয়া মই এতিয়া বনাম চাহ তো গেছটো মই জ্বলাই দিলোঁ আৰু এয়া মই চাহ বনালোঁ আৰু এয়া চাহ খাই আছোঁ আৰু চাহ তাহ খাই মেলি এয়া অলপ বাহিৰত আহিলোঁ বহিবলৈ আৰু এয়া মাহীও আহি পালে দিনত আজি মমাহঁতৰ ঘৰতে ভাত চাত খালোঁ আৰু মামাহঁতৰ ঘৰত দাৱত দিছিলে আৰু এয়া এতিয়া আকৌ হৈ গ'ল ৰাতি আৰু এইয়া একদম আন্ধাৰ একেবাৰে পূৰা আন্ধাৰ ইমানেই আন্ধাৰ আৰু বাহিৰত লাইট প'ষ্টটো নাইকিয়া কাৰণ একদম ভিতৰুৱা জেগা হয় ন আৰু যি ঘৰৰ লাইট হেৰি চোতালত জ্বলি আছে সেয়ে আৰু মানে বাৰাণ্ডা জ্বলি আছে সেয়ে আৰু এয়া ইয়াত বেবীয়ে খেলি আছিলে পাটিখন পাৰি দিছিলে মাহীয়ে আৰু এয়া দেখিছেনে সি একেবাৰে খেলি আছে আৰু সিও বহুত বেছি এনজয় কৰিছে কিন্তু আৰু মইতো ভাবিছিলোঁ বহুত আমনি কৰিব কিন্তু আমনি কৰা নাই আৰু মোকো বহুত বেছি ভাল লাগিলে আৰু এনেকুৱা মাজে মাজে ওলাই গ'লে মানে ভাল লাগে ন তো চব জেগাত চবক ভালো নালাগে কিন্তু মই ক'ব নোৱাৰোঁ কেলৈ জানো মোক বহুত বেছি ভাল লাগিলে আৰু মাহীহঁতেও বহুত বেছি মৰম কৰিলে আৰু মাহী হৈছে মানে মোৰ হাজবে হেৰি মোৰ শাহুমাৰ ভনীয়েক হয় আকৌ আজি হৈ গ'ল নেক্সট ডে' মৰ্ণিং আৰু এইয়া মাহীয়ে চাহ বনালে চাহ বনাই কিনে মোক দিছে খাবলৈ আৰু এইপিনে ভাইটি উঠিলে আৰু আজি আমি ঘৰত আহি যাম মানে ডিব্ৰুগড় এয়া একদম কাপোৰ কানি যি যি আছিলে ধুমাধুম একেবাৰে কাপোৰখন বেগত ভৰাই ল'লোঁ খুব বেছি কাপোৰ ওলোৱাও নাছিলোঁ আৰু এয়া মই একেবাৰে ৰেডি হৈ গ'লোঁ আৰু এয়া মাহীহঁতৰ লগত মাত চাত লগাই চাহ নাস্তা খাই মেলি আমি একেবাৰে ওলাই আহিলোঁ আৰু দেখিছেনে মাহীহঁতৰ ঘৰৰ ৰাস্তাটো একদম ইমানেই বোকা হৈছে আৰু এয়া আমি এতিয়া বহু আহি কিনে বহুত দেৰি কমেও বিছ মিনিটমান ৰাস্তাত ৰৈ থাকিলোঁ কাৰণ যিহেতু গাঁৱলীয়া জেগা ন সময়মতেহে গাড়ীবোৰ আহে এতিয়াও এনেকুৱা কিছুমান জেগা আছে য'ত সময়মতেহে গাড়ী আহে তো ৰৈ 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 ৰয় এখন গাড়ী পালোঁ তাৰপিছত তাৰ পৰা চেপনলৈকে আহিলোঁ আৰু চেপনত চেপনত আহি আকৌ বাছ পালোঁ ডাইৰেক্ট একদম ঘৰলৈকে মানে ডিব্ৰুগড়লৈকে আৰু এয়া আমি ঘৰ আহি পাই গ'লোঁ আৰু এয়া এতিয়া মই চাহ বনাইছোঁ আহি কিনে আৰু আজি ভিডিঅ'টো ইয়াতে শেষ কৰোঁ